नमस्कार मोर चेनेल माजनीस किचन लए आपनालोकक आदरणी जनाइसु आजि मय बनाबोले लैछु चाना डालर बडा मोर रेसिपिटो जदि आपनालोकर ভাল লাগে তেতিয়া হলে মোর চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে চানা ডালৰ বড়া বনাবৰ কাৰণে মই 150 গ্ৰাম চানা লৈছো এখিনি মই একদিনৰ আগতে তিয়াই থৈছিলোঁ এতিয়া এখিনি মই মিক্সিত দি দিছোঁ এটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো 1 ইঞ্চি আদা কাটি লৈছো 3টা জলকীয়া কাটি লৈছো এটা এখিনিও ইয়াত দি দিম ডাঙৰ চামুচৰে 2 চামুচ পানী দি দিছো এটা এখিনি মই পেষ্ট বনাই লম आमार पेस्ट खिनि होइ गयसे मय पेस्ट खिनि अकमान दाना दाना हुवाके राखिसु अकमान नरसिंह पात काटि लैछु एखिनि एटा एड करिसु निमख आन्दाजुन होरि दिसु सौ चामुचरे आधा चामुच हालधि दिसु अकमान काल जीरा दिसु इतिया एखिनि मय भालदरे मिक्स करि लैछु এখন কেৰাহী তেল দি গেছত উঠাই দিছো তেলখিনি গৰম হৈ গৈছে এতিয়া এক চামুচ কৰি ইয়াত দি যাম বৰাখিনিৰ তল চাইডটো ৰঙা হৈ গৈছে এতিয়া মই উল্টাই দিম বৰাখিনি হৈ গৈছে এতিয়া মই এখিনি নমাই লম চানা ডালৰ বড়া ৰেডি এতিয়া মই বাকী বড়াখিনিও এনেদৰে ভাজি লম मोर रेसिपी और भिडिओ जदि आपनालोकर भाल लागिसे तेतिया हले लाइक करक कमेंट करक और प्लीज शेयर करिबोले नापाहरिबो।